vaccine during pregnancy. Agoraki Gorboti Mohila, Gorboti Hoitoka Obostat, Kiki vaccine Lobalake, Arukiman Purimano Lole, He Matrigoraki Arupetoka Hontantur Kane, Ataiko Bishop Halhoi, Ajam E. Hokolovila Kota E. Video Jorote, Apnalokologot Alusna Korim, so Bondokal E. Gorboti Obostat, Kiki vaccine Lobalake, E. Bikojo di Apnaloka Janibo Bishare, Tenhole E. Video to Hekoloke Saitakibo. Gorhobostar e homohinit, Agoraki Gorbuti Muhila, Kio Hexin Lobolagi. So in the E. Prosnotur Uttojami Hohos Fakare Dibo, Paro Heduolje, E. Gorboti Muhila Goraki, Arlocote Muhila Gorke, Peto Jitu Hontan Loese, He Hontan Duk Duitake, Kishman Bemar Pora Ami, Kurokha Dibologahoi, or E. Bemarcator Pora Kurokha Diar Udese, E. Gorbobostar Homohinit, E. Muhila Goraki, Kishuman Hexin Dibologahoi, Kishuman Eniko Hexina says Jitu Apnaloke, E. গর্ভাবস্থার সময়খিনিত একেবারে লব লাগিবই আৰু এনেকুৱা কিছুমান ভ্যাকসিন আছে যেটো অপচনেল হয় আপোনাক দৰকাৰ হবও পাৰে বা নহবও পাৰে সো বন্ধুসকল আজি আমি এই ভিডিওৰ জৰিয়তে আপোনালোকে গৰ্ভৱতী অৱস্থাত কি কি ভ্যাকসিন একেবাৰে আপোনালোকে লব লাগিবই আৰু কোন কেইটা আপোনালোকক দৰকাৰ হ'ব পাৰে এই সকলোখিনি কথা আপোনালোকৰ লগত এই ভিডিওৰ জৰিয়তে আলোচনা কৰিম সো বন্ধুসকল প্ৰথম কথা হ'ল যে এই ভ্যাকসিন বিলাক সাধাৰণতে চাৰি প্ৰকাৰৰ থাকে যেনে লাইফ এটেনুয়েটেড ভ্যাকসিন এক নম্বৰ ইয়াৰ পিছত ইনএক্টিভ ভ্যাকসিন টক্সয়েড বা সাব ইউনিট এনেকৰণৰ বিভিন্ন ধৰণৰ ভ্যাকসিন থাকে কিন্তু যিবিলাক লাইফ এটেনুয়েটেড ভ্যাকসিন থাকে যেনে পলিও ভ্যাকসিন রুবেলা চিকেন পক্স এই ভ্যাকসিন বিলাক যিবিলাক লাইফ ভ্যাকসিন সেই ভ্যাকসিন বিলাক প্ৰেগন্যান্সিৰ এই সময়খিনিত কিন্তু কেতিয়াও দিব নোৱাৰি সাধাৰণতে বন্ধুসকল এগৰাকী মহিলাই যেতিয়া মাতৃ হবৰ কাৰণে অৰ্থাৎ প্ৰেগন্যান্সিৰ কাৰণে প্ল্যান কৰি আছে তার 4-5 মাহ আগতে তেওঁলোক এই ভ্যাকসিন বিলাক লব লাগে যেনে ফ্লু ভ্যাকসিন হেপাটাইটিস এ হেপাটাইটিস বি এইচপিভি ভ্যাকসিন রুবেলা বা এমএমআর বা চিকেন পক্স এই বিলাক তেওঁলোকে 4-5 মাহ আগতে তেওঁলোকে যেতিয়া প্ৰেগন্যান্সিৰ কাৰণে প্ল্যান কৰিছে তাৰে 4-5 মাহ আগতে এই ভ্যাকসিন বিলাক লৈ থব লাগে যাতে তেওঁলোকৰ গৰ্ভৱতী হৈ থকা সময়খিনিত এই ভ্যাকসিন বুলে তেওঁলোকক প্ৰটেকচন দিয়ে আৰু লগতে তেওঁলোকৰ পেটত থকা সন্তানটোক যাতে প্ৰটেকচন দিব পাৰে গতিকে সেই ক্ষেত্ৰত আপোনালোকে এই ভ্যাকসিন বিলাক গৰ্ভৱতী হোৱাৰ আগতে 4-5 মাহ আগতে কিন্তু লব লাগে কিন্তু বন্ধুসকল তথাপিও যদি এই মহিলা বিলাকে এই ভ্যাকসিন বিলাক নলয় তেনেহলে গৰ্ভাৱস্থাত কিছুমান এনেকুৱা ভ্যাকসিন আছে যেটো তেওঁলোকে একেবাৰে লবই লাগিব মহিলা গৰাকীৰ সুৰক্ষাৰ কাৰণে আৰু লগতে পেটত থকা সন্তানটোৰ সুৰক্ষাৰ কাৰণে দুইটাৰ ক্ষেত্ৰতে কিন্তু আপোনালোকে এই ভ্যাকসিন বিলাক লবই লাগিব বন্ধুসকল এটা এটা কৈ মই সেই বিষয়ে আপোনালোকৰ লগত আলোচনা কৰি আছো সো বন্ধুসকল প্ৰথম হ'ল টিটি ভ্যাকসিন এই টিটি ভ্যাকসিন গৰ্ভৱতী মহিলা বিলাকে সাধাৰণতে এই কথাটো জানে যে গৰ্ভাৱস্থাৰ সেই সময়খিনিত তেওঁলোকক টিটি ভ্যাকসিন দিয়া হয় সাধাৰণতে দুটা ডোজ দিয়া হয় প্ৰথম ডোজটো মহিলা গৰাকীয়ে প্ৰেগন্যান্সি কনফাৰ্ম হোৱাৰ লগে লগে দিব পাৰি অৰ্থাৎ তেও যেতিয়া কনচিভ হৈ গল দুদালাস আহি গল তেতিয়া তেওঁলোকে এটা লব পাৰে আৰু সেইটো লোৱাৰ 1.5 মাহ পিছত অৰ্থাৎ 6 সপ্তাহ পিছত তেওঁলোকে নেক্সট আৰু এটা ডোজ লব লাগে সাধাৰণতে 3 মাহ পাৰ হোৱাৰ পিছত 4 মাহত এটা ডোজ দিয়ে আৰু তাৰ 1.5 মাহৰ পিছত অন্য এটা দুটা ডোজ দিয়া হয় কিন্তু বন্ধুসকল আমাক WHO বহুত বছৰ আগৰ পৰা তেওঁলোকে এইটো কৈ আহিছিল যে TT ভ্যাকসিনটো ৰিপ্লেস কৰিব লাগে TT ভ্যাকসিনটো TD ভ্যাকসিনলৈ ৰিপ্লেস কৰিব লাগে আৰু সেয়ে বন্ধুসকল যিবিলাক Private hospital আছে জিবিলাক মহিলাই প্ৰাইভেটত তেওলকে চেকআপ কৰে তেওলকক প্ৰথম টিটি ভ্যাকসিন প্ৰথম ডোজ এটা দিয়াৰ পিছত তেওলকক 7 মাহত TDAP ভ্যাকসিন আগৰ পৰা দিয়া হৈছিল TDAP মানে হ'ল টিটেনাস ডিপথেৰিয়া আৰু এসেলুলাৰ পাৰ্টুচিছ অৰ্থাৎ তিনিটা বেমাৰৰ কাৰণে এই ভ্যাকসিনটো দিয়া হৈছিল সো Private hospital বিলাকত এইটো কিন্তু বহু দিনৰ পৰা চলি আছিল আৰু সাধাৰণতে বৰ্তমান প্ৰায় 1 বছৰ মানৰ পৰা আমাৰ টিটি ভ্যাকসিনৰ ঠাইত TD ভ্যাকসিন আমাৰ গৱৰ্ণমেণ্টে এইটো আৰম্ভ কৰি দিছে গতিকে এতিয়া আপোনালোকে টিটি ঠাইত TD আপোনালোকে যিকোনো গৱৰ্ণমেণ্ট ইনষ্টিটিউটত এইটো আপোনালোকে কিন্তু ফ্ৰী পাই যাব টিটি ঠাইত আজিকালি TD দিয়া হয় TD লগত দুটা বেমাৰ টিটেনাস আৰু ডিপথেৰিয়া দুটা বেমাৰৰ পৰা আপোনালোকে হাত খাৰিব পাৰে বিশেষকৈ পেটত থকা সন্তানটোৰ কাৰণে কিন্তু এইটো বহুত দৰকাৰ কাৰণ সন্তানটো জন্ম হোৱাৰ পিছতে এই বেমাৰ দুটাই কিন্তু বহুত সমস্যা সৃষ্টি কৰিছিল বহুত আগৰ পৰা কাৰণ এই টিটি ভ্যাকসিনটো কি হৰ কাৰণে দিয়া হয় কাৰণ যেহেতু মহিলা গৰাকীৰ গৰ্ভ যেতিয়া ডেলিভাৰী কৰিব সেইখিনি সময়ত ইনস্ট্ৰুমেন্ট ব্যৱহাৰ কৰা হয় আৰু সন্তানটো জন্ম পোৱাৰ পিছত তেওঁৰ নাভি কাটিবলৈ ইনস্ট্ৰুমেন্ট ব্যৱহাৰ কৰা হয় বা ডেলিভাৰীৰ সময়টো কি কৰা হয় ইনস্ট্ৰুমেন্ট ব্যৱহাৰ কৰা হয় সেয়ে তেওঁলোকৰ টিটেনাস তেওঁলোকৰ গাত যাব পাৰে সেয়ে তেওঁলোকে প্ৰেগন্যান্ট থকা অৱস্থাতে মহিলা গৰাকীক এই ভ্যাকসিন বিলাক দিয়া হয় যাতে মহিলা গৰাকীৰ তেজৰ জৰিয়তে সন্তানৰ পেটলৈকে সন্তানৰ গালৈকে যাতে এই vaccine bilakor jibilak immunity thake immunity bilak guchi jay kotike pregnant thoka obostate jetia ei vaccine bilak dia hoy mak aru hontan duijone kintu ei bemar opora surokkito hoy jay hehe bondukol pregnancy thokar obostat apnaloke TD ba tetanus eta aru TDAP eta ei duta vaccine apnaloke jikunu samayat apnaloke kintu diboi lagibo etu kintu must be comment ot lole apnaloke TD duta dibo lagibo sadharonte pregnancy confirm hoar loge loge TT dore TD kintu dose to ekei hoy pregnancy confirm hoar loge loge eta aru tar 1.5 mahar pisot eta sadharonte 3 mah hoar pisot kintu eta die bohutu khetrot ami eitu dekha pao je sadharonte 3 mah par hoar pisot 4 mahot eta dose die aru tar 1.5 mah pisot next eta dose sadharonte duta dose lobo laga hoy aru private jodi apnaloke loy ten hole tetanus eta dose dibo prothom dose tetanus di aru 7 mahot apnaloke TDAP dibo orthat private lole apnaloke eta bemoror pora ki hoy beshi koi apnaloke protection pabo orthat acellular partosis jitu whooping cough bili koa hoy he whooping cough or bemoror pora bishekko hontan tuwe he bemoror pora protection pabo jodi gorbhavati mohila kora ki ei injection tu loi loy so lokal apnaloke monot rakhibo je ei ek number ei vaccine tu kino must be poti kora ki gorbhavati mohila ei tu loboi lagibo সাধাৰণতে গভৰ্ণমেণ্টত টিডিৰ দুটা ড'জ দিব বা যদি আপোনালোকে প্ৰাইভেটত লয় তেনহলে টিটেনাস এটা আৰু টিডেপ এটা অৰ্থাৎ এটা দুটা দিব আপোনালোক গতিকে এইটো কিন্তু মাস্ট বি আপোনালোকে প্ৰেগনেন্সিত এইটো লবই লাগিব ইয়াৰ উপৰিও অন্য এটা ভ্যাকচিন হ'ল ফ্লু ভ্যাকচিন সাধাৰণতে ফ্লু ভ্যাকচিনটো মহিলা গৰাকীয়ে প্ৰেগনেন্সিৰ যিকোনো সময়ত এটা ভ্যাকচিন লব পাৰে কিন্তু গৱৰ্ণমেণ্ট সাপ্লাই কিন্তু এইটো নাথাকে আপোনালোকে প্ৰাইভেট কৈ লব পাৰিব যদি আপোনাৰ গাইনী ডক্টৰে এইটো লবলৈ পৰামৰ্শ দিছে আপোনালোকে কিন্তু না কেতিয়াও নকৰিব এইটো লবই লব সাধাৰণতে যদি আপোনালোকে প্ৰেগনেন্সিৰ আগতে আপোনালোকে যেতিয়া প্ৰেগনেন্সি প্ল্যান কৰিছে তাৰ আগতে যদি এই ফ্লু ভ্যাকচিনৰ এটা ড'জ লোৱা হয় আৰু যদি আপোনালোকে প্ৰেগনেন্সিৰ সময়খিনিত প্ৰায় 7 মাহৰ আপোনালোকে যদি এটা ড'জ লয় তেনেহলে আপুনি আৰু আপোনাৰ সন্তান পেটত থকা সন্তান দুইটা কিন্তু এই ফ্লুৰ পৰা আপোনালোকে কিন্তু বাছি থাকিব পাৰিব থ্ৰু আউট প্ৰেগনেন্সি গুটি প্ৰেগনেন্সিৰ সময়খিনিত আৰু সন্তানটো জন্ম হোৱাৰ 6 মাহলৈকে আপোনালোকে কিন্তু এই বেমাৰৰ পৰা কিন্তু আপোনালোকে প্ৰটেকচন পাব শুনকল মই ইয়াত যিখিনি কথা কৈ আছো এইখিনি কিন্তু প্ৰতিগৰে কি গৰ্ভৱতী মহিলাই জনা বহুত দৰকাৰ ইয়াৰ পিছত 3 নম্বৰটো হ'ল এনটিডি ভ্যাকচিন এই ভ্যাকচিনটো কিন্তু সকলো গৰ্ভৱতী মহিলাই লব নালাগে কোনবিলাকে লব লাগিব যিবিলাক গৰ্ভৱতী মহিলাৰ তেওঁলোকৰ ব্লাড গ্ৰুপ যদি নেগেটিভ হয় আৰু তেওঁলোকৰ হাজবেণ্ডৰ যদি ব্লাড গ্ৰুপ পজিটিভ থাকে সাপোজ হাজবেণ্ডৰ ব্লাড গ্ৰুপ ও পজিটিভ আৰু মহিলা গৰাকীৰ ব্লাড গ্ৰুপ বি নেগেটিভ বা এ নেগেটিভ হয় সেই ক্ষেত্ৰত কিন্তু মহিলা গৰাকী 7 মাহত তেওঁৰ 6 মাহ কমপ্লিট হোৱাৰ পিছতে 7 মাহত এটা ড'জ আৰু তেওঁলোকৰ সন্তানটো জন্ম হোৱাৰ পিছত যদি সেই সন্তানটোৰ ব্লাড গ্ৰুপ পজিটিভ থাকে তেনেহলে সন্তানটো জন্ম হোৱাৰ 72 ঘণ্টাৰ ভিতৰতে কিন্তু মহিলা গৰাকীক অন্য আৰু এটা ভ্যাকচিন দুটা ড'জ দিয়া হয় যদি মহিলা গৰাকীৰ সন্তানটো নেগেটিভ হয় তেনেহলে জন্ম হোৱাৰ পিছত তেওঁক দিব দৰকাৰ নাই কিন্তু যদি সন্তানটোৰ ব্লাড গ্ৰুপো পজিটিভ আহে তেনেহলে সন্তানটো জন্ম হোৱাৰ 72 ঘণ্টা অৰ্থাৎ 3 দিনৰ ভিতৰতে অন্য এটা ড'জ টোটেল দুটা ড'জ কিন্তু দিয়া হয় গতিকে এই এনটিডি ভ্যাকচিনটো কিন্তু বহুত দৰকাৰ আপোনালোকৰ দৰকাৰ যদি মহিলা গৰাকীৰ নেগেটিভ আপোনালোকে মনত ৰাখিব যদি মহিলা গৰাকীৰ ব্লাড গ্ৰুপ নেগেটিভ আৰু তেওঁৰ হাজবেণ্ডৰ পজিটিভ সেই ক্ষেত্ৰতে আপোনালোকে লব লাগিব এনে কিন্তু যদি আপোনালোকৰ পজিটিভ দুইজনৰে পজিটিভ বা দুইজনৰে নেগেটিভ সেই ক্ষেত্ৰত কিন্তু আপোনালোকৰ সমস্যা নাই ইয়াৰ পিছৰ অন্য এটা হ'ল কৰ্টিকোষ্টেৰয়েড বন্ধুসকল এইটো কিন্তু ভ্যাকচিন নহয় কিন্তু বহুতো মহিলাক এই ইনজেকশনটো দিয়া হয় বহুতে মূল প্ৰশ্ন কৰে যে এইটো কিয় দিয়া হয় সেই কাৰণে মই আপোনালোকক বুজাব খুজিছো যে গৰ্ভাৱস্থাত আপোনালোকক হয়তো বহুতকে এই কৰ্টিকোষ্টেৰয়েড ইনজেকশন দিয়া হৈছে সো এইটো দিয়াৰ কাৰণ এইটোই যে বহুতো এনেকুৱা মহিলা আছে যে তেওঁলোকৰ প্ৰিটাম অৰ্থাৎ সময়তকৈ আগতে ডেলিভাৰী হোৱাৰ চান্স থাকি যায় আৰু সেই ক্ষেত্ৰত যদি সময়তকৈ আগতে সন্তানটো ডেলিভাৰী হৈ যায় সেই সন্তানটো উখা নিখা লোৱাৰ ক্ষেত্ৰত তেওঁলোকৰ অসুবিধা হয় অৰ্থাৎ তেওঁলোকৰ লাংখন ডেভেলপ ভালকৈ নহয় সেয়ে তেওঁলোকৰ যদি সোনকালে ডেলিভাৰী সময়তকৈ আগতে ডেলিভাৰী হোৱাৰ চান্স থাকে সেই ক্ষেত্ৰত এই কৰ্টিকোষ্টেৰয়েড ইনজেকশনটো তেওঁলোকক দুটা ড'জ দিয়া হয় এটা ড'জ দি পেলাই এটা ইনজেকশন দি 2 দিন পিছত বা কিছুমানে 24 ঘণ্টাৰ পিছতো দিয়ে অন্য এটা ইনজেকশন টোটাল দুটা ইনজেকশন কিন্তু দিয়া হয় সো ইয়াৰ পিছৰটো হ'ল ডগ বাইট অৰ্থাৎ কুকুৰ মেকুৰীয়ে কামুৰা ইনজেকশন যেটো ভ্যাকচিন বহুতে মূল প্ৰশ্ন কৰে যে স্যাৰ প্ৰেগনেন্সিৰ সময়ত এই যেটো কুকুৰে কামুৰা বা মেকুৰীয়ে কামুৰিলে যেটো ভ্যাকচিন দিয়ে ডগ বাইট ইনজেকশন সেইটো ল'ব পাৰি নে নোৱাৰে সেই ক্ষেত্ৰত বন্ধুসকল আপোনালোকে মনত ৰাখিব যে যদি গৰ্ভাৱস্থাত আপোনালোকৰ তেনেকুৱা সমস্যা হয় কুকুৰ মেকুৰী আপোনালোকক কামুৰিলে বা আচুৰিলে সেই ক্ষেত্ৰত কিন্তু কোনো সমস্যা নোহোৱাকৈ আপোনালোকে এই ৰেবিছ ভ্যাকচিনটো ল'ব পাৰে আপোনালোকে এইটো কিন্তু যে ল'ব লাগিব সেইটো নহয় যদি আপোনালোক কামুৰিছে আপোনালোকে কিন্তু লব পাৰিব সেই ক্ষেত্ৰত কোনো সমস্যা নহয় ইয়াৰ পিছত হ'ল আদাৰ্স ভ্যাকচিন অন্য এনেকুৱা কিছুমান ভ্যাকচিন আছে যেনে হেপাটাইটিছ এ হেপাটাইটিছ বি বা HPV vaccine, any good honor Kishan vaccine as is to Hoto Apno Lobolagibopare, Judia Apuna Gaini Doctor, Apuna Pormor Hodis vaccine block Loborkan, they take into Apnoka Lobolago. Soon Akit Apnoka, a two monotrakibo, Judy, Gorbobiti, Muhilagorake, a TD vaccine, Judy Apnoka government or Apnoka registration course, a TD vaccine or Duta Doskin to Apnoka must be Loboilagibo, or Judy Apnoka private, Jabokosetanole, Titiata, or Tidepeta, a Duta Apnoka into a Duta Loboilagibo, Baki flu vaccine, eight Apnoka optional, Judy Apnok Dorkar was and Pabe, Apnok Judy Pormor Hodis Apna Doctor, Tenol Apnoka Lobo, Pregnancy Jiguno Homer Apnoka flu vaccine to Lobobara, Hadonta Hatmahot Diaho, or NTD vaccine to Judy Apnokor, blood group or Hetot Mojitu or blood group or Hetot, husband positive, or Judy Madar Goraki negative or Heketot Apnoka Lobolagibo, or corticosteroid drug bite, a good thing of Apnok Halko Bujadilo, Shobundo call, a vaccine or Hetot Mojikini Katakolo, Akini to Hube Gurutabuna, Gorbobuti, Ma, Arupeto Toka Hontan to Duitar Kane, Hube Gurutabuna, Judy Aketot Apnok Giba confusion Taka Apnokamo, comment Koribo, Tariply, my dear Kane, Sastakorim, Shobundokal Ajir A information in Ajir A video to Judy Habana Porimano Apnok Kane, Dorkari, Wajen Pabe, then all A video to Eta like Divo, or A video to Jiman Pare Apnokor Putigoraki, Bondubandobir, WhatsApp, share Koribo at a Hokolwe, Ekotakini Gompai. So in Sajulameno Hakali Arata no Tunto Piclo, Apnokor Solahim, Teteloke, Boot Boot Tonovat.